এয়া চাওক কিমান সুন্দৰ, কিমান টেষ্টি, কিমান সোৱাদযুক্ত ভকুৱা মাছৰে সৈতে নাৰিকলৰ আঞ্জা বা জোল। গতিকে এই ৰেচিপিটোনো মই কেনেকৈ বনালোঁ সেইটো চাবৰ কাৰণে বোলক আমি ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। মোৰ চেনেললৈ স্বাগত জনাই আজি ৰেচিপি আনিছোঁ ভকুৱা মাছ, ভকুৱা মাছৰে সৈতে নাৰিকলৰ আঞ্জা বা জোল। এই ৰেচিপিটোলৈ যোৱাৰ আগতে আপোনালোকক মই এটা অনুৰোধ কৰোঁ, আপোনালোকে মোৰ চেনেল টেষ্টি কিটচেন প্লিজ ছাবস্ক্ৰাইব কৰি লৈ যাম। এতিয়া বলকচোন ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। তাৰ বাবে মই এয়া গেছটো জ্বলাই এখন আম পাতি দিছোঁ আৰু এয়া ভকুৱা মাছ কেইচকল ভালকৈ ধুই পখালি নিমখ হালধি সানি লৈছোঁ। এতিয়া এয়া মাষ্টাৰ্ড অইল বা মিঠাতেল দি এই মাছকেইপি সুন্দৰকৈ ভাজিলোঁ। তেল দিলোঁ। ইতিমধ্যে তেল গৰম হৈছে, ইয়াতে মই মাছকেইপি দি দিম। আদা, নহৰু, কেঁচা জলকীয়া কেইটামান আৰু শুকান জলকীয়া এটা একেলগে মিক্সিত পেষ্ট কৰি লওঁ। ইতিমধ্যে মাছখন ভজা হৈ গ'ল, মাছখিনি কাঢ়ি লওঁ ভজা হৈ গ'ল। ইয়াতে অকণমানে তেল দিম, তাতে ইলাচি গুটি কেইটা দি দিম, তাতে বনাই লোৱা আদা নহৰু পেষ্টটো দি দিম, স্বাদমতে অলপ নিমখ দি দিলোঁ, অলপমান ৰং গুড়া দি দিলোঁ। ভাল ভালকৈ বিলাহী দুটা কাটি পেলাই দিলোঁ। সেয়া নাৰিকলখিনি দি দিলোঁ, দি ইয়াত অকণমান এখন দি দিলোঁ। একেবাৰে বনালে চাহৰ খাবলৈ বৰ স্বাদ হয়। এনেকৈ 5 মিনিট মাত্ৰ সিজিবলৈ দিম। ইতিমধ্যে এইখন সিজি উঠিছে, এতিয়া ইয়াতে জোখমতে পানী দি দিম। এয়া ঢাকি দিলোঁ। এতিয়া ইয়াতে এয়া কেঁচা জলকীয়া কেইটামান ফালি পেলাই দি দিছোঁ আৰু এয়া অকণমান কাশ্মীৰী মিৰ্চ দি দিছোঁ কালাৰটো উঠিবৰ কাৰণে। এতিয়া ইয়াতে মাছকেইপি ঢালি দিম, এয়া মাছকেইপি ইয়াতে দি দিম। ঢাকি ৰাখি আৰু খন্তেকৰ সিজিবলৈ দিম। এয়া চাওক কি সুন্দৰকৈ হৈ গৈছে, মাছখিনি সিজি গৈ আছে। ইয়াতে অপশ্যনেল হয় অকণমান ক্ৰীম দি দিলোঁ, ঘৰতে বনোৱা ক্ৰীম আছিল ক্ৰীম দি দিলোঁ। অপশ্যনেল হয়, এইটো দিবও পাৰে নিদিবও পাৰে, খাই যদি ভাল পায় দিব পাৰে। আৰু মাছ যে কেৱল ভকুৱা মাছহে ল'ব লাগে সেইটো নহয়, যিকোনো মাছে এনেকৈ লৈ বনাব পাৰে। আপোনালোকে এনেকৈ বনাই খাব। ইতিমধ্যে নাৰিকলৰ সৈতে প্ৰস্তুত কৰা
মাছৰ জোল প্ৰস্তুত হৈ গৈছে। সুন্দৰ হৈছে, সুন্দৰ ৰেচিপি খাবলৈ বৰ সোৱাদ হয়। আপোনালোকে বনাই খাব। ইয়াতে মই কেইটামান এয়া ধনিয়া কাটা দি সেইটো অফ কৰি দিম এতিয়া। আৰু আপোনালোকক এটি নতুন ৰেচিপি লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ।